হেল্ল' প্ৰিয় দৰ্শক, আজি আমালোকে গৈ আছোঁ গুৱাহাটীলৈ। গুৱাহাটী বালাজী মন্দিৰৰ ওচৰত আজি ভাৰত প্ৰ' চাউণ্ড এণ্ড লাইট এক্সপ' চাবলৈ। আৰু আপোনালোকে চাই থাকক কি কি আহিছে। আৰু ইয়াত বহুতো ব্ৰেণ্ডৰ চাউণ্ড ছিষ্টেম দেখা পোৱা যাব। আৰু ইয়াত বিভিন্ন ধৰণৰ ব্ৰেণ্ড আহিছে আৰু লাইট আহিছে বাহিৰৰ পৰা আৰু ৱেষ্ট বেংগল চাউথৰ পৰা। এইটো গোটেই নৰ্থ ইষ্টৰ মাজত ভাৰত প্ৰ' চাউণ্ড এণ্ড লাইট এক্সপ'। আৰু ইয়াত প্ৰফেচনেল ষ্টেজ প্ৰগ্ৰামৰ কাৰণে চাউণ্ড ছিষ্টেম আহিছে আৰু সৰু সৰু বিভিন্ন চাউণ্ডৰ সামগ্ৰী আছে আৰু মিক্সাৰ, স্পীকাৰ, সকলো ধৰণৰ বিভিন্ন আছে। লাইট আৰু ষ্টেজৰ বিভিন্ন লাইটিং হয়। আৰু ইয়াত লাইনাৰ আহিছে, ছাবউফাৰ আছে, JD, ATI Pro, গ্লোৰিয়া, ষ্টেজ প্ৰ' আৰু বিভিন্ন ধৰণৰ ব্ৰেণ্ডবিলাক আপোনালোকে হয়তো শুনাও নাই ব্ৰেণ্ডবিলাক। আৰু এইটো পূৰা নৰ্থ ইষ্টৰ মাজত গুৱাহাটীত আছে আৰু গুৱাহাটীত ডিলাৰবিলাক আছে। ইয়াত আপোনালোকে এতিয়া শেষ হৈ যাব কিন্তু ডিলাৰৰ ওপৰত পাব।